শোণিতপুৰ জিলাৰ বৰচলাৰ নিচলামাৰীত বিঘাই বিঘাই মাটিত আলু খেতি কৰি একাংশ কৃষকে এতিয়া মূৰে কপালে হাত দিব লগা হৈছে কিয়নো নিশা হ'লেই এই অঞ্চলটোত উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে উপদ্ৰৱ চলায় হাতীয়ে এফালৰ পৰা ইয়াতে আলু খেতি টচ নচ কৰিছে আৰু কৃষকসকল এতিয়া চিন্তিত হৈ পৰিছে কিয়নো ঋণ ধাৰ লৈ আলু খেতি কৰি এতিয়া এই অঞ্চলটোৰ বহু কৃষক এতিয়া দিশহাৰা হৈ পৰিছে নিশা হ'লেই ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে এই অঞ্চলটোৰ যিসকল কৃষকে আলু খেতি কৰিছিলে তেওঁলোকৰ আলু খেতি টচ নচ কৰিছে এফালৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতীয়ে কিন্তু এই ক্ষেত্ৰত যি ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ বনকৰ্মী বন বিভাগ যেনেধৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিলে এই মুহূৰ্তলৈকে ব্যৱস্থা গ্ৰহণ কৰা নাই আৰু যাৰ ফলত এতিয়া কৃষকসকলে আচলতে এতিয়া চিন্তিত হৈ পৰিছে আমি সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে নিশা হ'লেই বৰচলাৰ যি নিচলামাৰী অঞ্চল আছে এই নিচলামাৰী অঞ্চলত হাতীৰ উপদ্ৰৱ চলে হাতীয়ে এফালৰ পৰা কৃষকৰ যি হা আলু খেতি এই আলু খেতিসমূহ এফালৰ পৰা টচ নচ কৰিছে আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে কৃষকসকলে বহু কষ্টৰে ঋণ ধাৰ কৰি ইয়াতে তেওঁলোকে আলু খেতি কৰিছিলে আৰু এই আলু খেতিসমূহ এতিয়া এফালৰ পৰা হাতীয়ে ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা হা ওলাই অহা হাতীয়ে এফালৰ পৰা এনেধৰণে টচ নচ কৰিছে এই দৃশ্য দেখুৱাইছোঁ এনেধৰণে বিঘাই বিঘাই মাটিত নিচলামাৰী অঞ্চলত কৃষকসকলে কৰিছিল এয়া আলু খেতি এতিয়া এইসকল কৃষক যিসকল কৃষকে ঋণ ধাৰ লৈ আলু খেতি কৰিছিলে তেওঁলোকে এতিয়া চিন্তিত হৈ পৰিছে কিয়নো নিশা হ'লেই এই অঞ্চলটোত উৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা যি হাতীয়ে আলু খেতিসমূহ এফালৰ পৰা এনেধৰণে তচ নচ কৰিছে আৰু কৃষকসকল এতিয়া মূৰে কপালে হাত দিব লগা হৈছে তেওঁলোকে পহৰা দি আছিল দুদিন পূৰ্বে ইয়াতে হাতীৰ গছকত এজন লোকৰো মৃত্যু হৈছে আৰু তাক লৈ আচলতে কৃষকসকল যথেষ্ট শংকিত হৈ পৰিছে কাৰণ নিশা তেওঁলোকে ইয়াতে পহৰা দিয়ে কিন্তু তেওঁলোকৰ এতিয়া নিৰাপত্তাক লৈ এইসকল কৃষক চিন্তিত হৈ পৰিছে দাদা কি নাম আপোনাৰ আমাৰ নাম বুদ্ধিচন্দ্ৰ ভৌমিক হয় কি ক'ব আলু খেতি আলু খেতি চাওক আমি মাহাজনৰ পৰা ঋণ ধাৰ কৰি আমি বছৰত এটা ইনকামৰ চ'ৰ্চ আমাৰ এইটোৱেই হয় আমি আলু খেতি কৰোঁ যিটো আখাৰ বৰ ল'ৰা ছোৱালীক পোহপাল দিবৰ কাৰণে আমি খেতিটো কৰোঁ আমাৰ একমাত্ৰ ভৰসা এইটো আলু খেতি এতিয়া যিটো আমাৰ এতিয়া আলু চপাবোৰ সোমাই গৈছে এতিয়া যোৱা ৰাতিৰ পৰা বনৰীয়া হাতীয়ে মানে আগতেতো গাহৰিয়ে বনৰীয়া গাহৰিয়েটো টচ নচ কৰেই কিন্তু যোৱা ৰাতি বা এটা হাতীৰ জাকাহী আছে দুটা হাতী আছে এতিয়া অকলশৰীয়া আছে সেইকাৰণে আমাৰ খেতিবিলাক নষ্ট কৰিছে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি বন বন বিষয়া মহাদয় বা আমি অনুৰোধ জনাইছোঁ যেতিয়া আমাৰ খেতিসমূহ সুৰক্ষা হয় তাৰ কাৰণে কিবা এটা পহৰা প্ৰডাকশ্যন দিয়ে তাৰ কাৰণে আমি আপোনালোকৰ চেনেলৰ জৰিয়তে টংঘৰ সাজি এটা পহৰা দিয়া হয় হয় নিজাবৰীয়াকৈ টংঘৰ দি পহৰা দি আছিলোঁ কিন্তু যোৱা ৰাতি হাতীৰ গছৰ এজন মানুহৰ মৃত্যু হ'ল এতিয়া ৰাইজ আতংকিত হৈছে বা ৰাতি ওলাই আহিবলৈ শংকা কৰে সেইকাৰণে পহৰা দিয়াৰ অলপ অসুবিধা হৈছে কিমান বিঘা দেখিছোঁ খালী আলু খেতি কেৱল আমাৰ এই নিচিলামাৰী অঞ্চলত প্ৰায় হাজাৰ বিঘাৰ ওপৰত আলু খেতি আছে মানে বিভিন্ন খেতিয়কৰ আলু খেতি আছে আমাৰ একমাত্ৰ ভৰষা আলু খেতি একমাত্ৰ আলু খেতি কি ক'ব একমাত্ৰ ভৰষা আলু খেতি হয় এইটোৱে আমাৰ ইনকামৰ চ'ৰ্চ এতিয়া আমি বেংকৰ পৰা ঋণ ধাৰ লৈ খেতি কৰিছোঁ এতিয়া যেনেকৈ ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা ওলাই অহা হাতী বা নল গাহৰি আহি মানে উপদ্ৰৱ চলাইছে হা আমি বহুত চিন্তিত হৈ পৰিছোঁ এতিয়া যোৱা ৰাতি মানুহ এজনক গচকিলে হাতীয়ে মাৰিয়ে পেলালে এতিয়া আমাৰ মানে টুংচি পহৰা দিওঁতে মানে অলপ অসুবিধা হয় এতিয়া ভয় সংকোচ আহে এতিয়া আমি চিন্তিত হৈ পৰিছোঁ এই যে আমাৰ ইনকামৰ চ'ৰ্চ এইটো দুই এক পইচা পোৱাৰ আশাত আমি খেতি কৰিছোঁ এতিয়া কি হ'ল আলুৰ মেচুৰিটি টাইম আশী দিনৰ এতিয়া ক বসটো আমাৰ পঞ্চাছ দিনত তুলিবলগীয়া হৈছে এতিয়া মানে প্ৰডাকশ্যনটো কমি যাব গতিকে আমি এইবাৰ মানে ইমান লাভৱান হ'ব নোৱাৰি আমাৰ ঊলটো লচেই হ'ব লচ হ'ব হয় আচলতে এই অঞ্চলটোত যথেষ্ট পৰিমাণে আলু খেতি কৰে ইয়াতে বিঘাই বিঘাই মাটিত আলু খেতি কৰে প্ৰত্যেক বছৰে এই অঞ্চলটোৰ কৃষকসকলৰ উপাৰ্জনৰ একমাত্ৰ স্থল হৈছে আলু খেতি তেওঁলোকে এতিয়াৰ পৰাই আলু ইয়াতে বিক্ৰী কৰে আৰু আমি সেই দৃশ্যাংশ দেখুৱাম এনেধৰণে টচ নচ কৰিছে এফালৰ পৰা ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ পৰা অহা ওলাই অহা বনৰীয়া হাতীয়ে এই আলু খেতিৰ মাজত তেওঁলোকে টংঘৰ সাজিছে এই টংঘৰ সাজি তেওঁলোকে ইয়াতে পহৰা দিয়ে কিন্তু দুদিন পূৰ্বে ইয়াত হাতীৰ গছকত এজন লোকৰ মৃত্যু হোৱাৰ পিছতেই এইসকল কৃষক এতিয়া চিন্তিত হৈ পৰিছে তেওঁলোকে পহৰা দিয়াত যথেষ্ট আচলতে আতংকিত হৈ পৰিছে সেইবাবে তেওঁলোকে এতিয়া বন বিভাগ আৰু প্ৰশাসনক তেওঁলোকে আহ্বান জনাইছে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে কাৰণ এনেধৰণে কৃষকসকলে এতিয়া যথেষ্ট লোকচানৰ সন্মুখীন হ'ব লগা হৈছে আলু খেতিসমূহ টচ নচ কৰিছে এফালৰ পৰা বনৰীয়া হাতীয়ে এই ক্ষেত্ৰত ওৰাং ৰাষ্ট্ৰীয় উদ্যানৰ যি বন বিভাগ আছে বন বিভাগে বাৰম্বাৰ তেওঁলোকে বন বিভাগক অৱগত কৰাৰ পিছতো বিহিত ব্যৱস্থা গ্ৰহণ কৰা নাই সেয়েহে শিক্ষসকলে এতিয়া বিহিত ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে বিভাগীয় কৰ্তৃপক্ষক দাবী জনাইছে